কভিডটো মানে কৰোণা ভাইৰাছৰ এগেইনষ্টতো কাম কৰা বুলি WHO ৰিকমেণ্ড কৰিছে, আমাৰ ইণ্ডিয়ান ICMRও ৰিকমেণ্ড কৰিছে সেইটো দিব লাগে বুলি, আমেৰিকাতো কৰিছে। গতিকে সেইটো দৰৱ যেতিয়া এতিয়া চৰ্চাত আহিলে তেতিয়া আমি আমাৰ নিষ্ঠত RRL যোৰহাটত, আগৰ RRL যোৰহাট এতিয়া নিজ বুলি কয়, গতিকে সেইটোত আমি গম পালো মানে কি আৰু আমাৰ কৰোণা চাইণ্টিষ্ট খিনি আমি যেতিয়া মজা নাছিলো বাৰু সেই বস্তুটো আগতে এতিয়া যিটো বেংগল কেমিকেল আৰু এটা কোম্পানী আছে নহয় ফেনাইল চেনাইল বিক্ৰী কৰে পৃথিৱী ভৰত, সেইটো বেংগল ইমিউনিটি কোম্পানী বুলি এটা ইণ্ডাষ্ট্ৰিজ বুলি এটা ইণ্ডাষ্ট্ৰি আছিলে যেতিয়া, সেইটো মাৰ্জ হৈ গল তাৰে লগত, সিহঁতে এটা প্ৰজেক্ট পাইছিলে যে সেই ক্লৰোকুইন মানে হাইড্ৰক্সিক্লৰোকুইন বনাব লাগে মানে স্কেল আপ কৰিব লাগে, প্ৰচেছটো আচলতে আমাৰ প্ৰচেছ নহয় কিন্তু সিহঁতে বনাব পৰা নাছিলে, সিহঁতক দিলে কিন্তু সিহঁতে বনাব পৰা নাছিলে, তাৰপিছত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ লগত কৰি আমাক RRLৰ কামটো কৰিব ক'লে, মানে কৰিব কোৱাৰ পাছত সেইটো কি হ'ল ইয়াতে গোটেই প্ৰচেছটো মানে স্কেল আপ কৰা হ'ল, আগতে মানে যিটো কেপাচিটিত কৰিছিলে সিহঁতে মানে গোটেই বছৰত 4 টনো নলায়, এইটো তাৰপিছত আমাৰ ইয়াতে গোটেই প্ৰচেছটো একদম ইণ্ডাষ্ট্ৰিয়েল স্কেল আপ কৰি পাইলট প্লেন বনাই মেলি 80 টন পাৰ ইয়াৰ মানে বনাব পৰা কেপাচিটিত আৰু প্ৰচেছটো একদম নতুন প্ৰচেছ মানে সেইটো উলিয়াই সেইটো হেণ্ডঅভাৰ কৰিছিলে বেংগল মানে সেই বেংগল কেমিকেলছত, গতিকে সেই আমাৰ এনুৱেল ৰিপৰ্ট তেতিয়াৰ মানে 83-82 কাৰণ সেইটো 80-79তে আৰম্ভ হৈছিলে, 83 হেণ্ডঅভাৰ কৰা হৈছিলে গোটেই প্ৰচেছটো আমাৰ পৰা সিহঁতক, তাৰে আমাৰ সেই এনুৱেল ৰিপৰ্টৰ ফটো কিছুমান মানে সেইদিনা আমাৰ পুৰণা চাইণ্টিষ্ট এজনে বিচাৰি বিচাৰি উলিয়াই গ'লে চব এইকেইদিন হোৱাটছএপত চাৰ্কুলেট হৈ আছে, তেনেকুৱা এইটো আপোনালোকৰ আছে নেকি স্যার পুৰণা RRL নিউজৰ সেই কপি আছে মানে সেই পেজ কেইটা আছে মুঠতে, আৰু এটা কথা আপোনাক সুধো, এগৰাকী বিশেষ বিজ্ঞানী সেই সময়ত কমৰত ডক্টৰ বীৰেণ গোস্বামীদেৱৰ নাম চৰ্চা লাগিছে, তেখেতে ইনভলভ আছিলে সেই প্ৰজেক্টটোত, পিজিৰাও বুলি এজন আছিলে ডক্টৰ পিজিৰাও পাছত আমাৰ ডিৰেক্টৰো হৈছিলে তেখেতে, আৰু বীৰেণ গোস্বামী যোৰহাটৰ, তেখেত সেই কেমিষ্ট্ৰি মানুহ, তেখেতসকলে এটা টীম মানে অকল সেই দুজনে নহয় কিন্তু বীৰেণ গোস্বামীও আছিলে এছ'চিয়েটেড সেই প্ৰজেক্টটোত, তেখেতৰ বিষয়ে অকণ ক'ব নেকি বীৰেণ গোস্বামীৰ বিষয়ে, ডক্টৰ বীৰেণ গোস্বামীৰ বিষয়ে, তেখেতেতো এজন ইয়াতে চাইণ্টিষ্ট চিফ চাইণ্টিষ্ট ৰিটায়াৰ কৰিছে, তেখেতে আমাৰ কেমেষ্ট্ৰি ডিপাৰ্টমেণ্ট চাইণ্টিষ্ট আছিলে আৰু তেখেতে সেই প্ৰজেক্টটো মানে এটা টীম মেম্বাৰ আছিলে মানে এক্টিভ টীম মেম্বাৰ আৰু।